আই আই তই নাকান্দিবিচোন। উৰুষা প্ৰজাতি খেৰবোৰ উৱলি গৈছিল। আধা ফুটা চালিখনেৰে প্ৰায় তৰাগনে আয়ে চকুৰ কোণত নিয়ৰৰ লোটক। বৰ কষ্ট হৈছে চাগে তোৰ। মোলৈ মনত পেলাই বাৰিষাৰ নৈ নোবোৱাবিচোন। গোহালি গৰুকেইটা বেচি দিবি, আধি মাটিখিনি যাবলৈ নিদিবি। আইও বৰ ঠাণ্ডা ইয়াত। হাত ভৰিবোৰ জঠৰ হৈ যায়। চকুৰ পতাত বৰফে ফাকু খেলে। সেই যে ঠাণ্ডাত খেৰৰ মুজিটোত বহি মুখৰ পৰা বগা থোৱাবোৰ উলিয়াই তোক ফূৰ্তিত গবা মাৰি ধৰিছিলোঁ। বৰ কষ্ট হৈছে হাঁহিবলৈ। তই চিন্তা নকৰিবি, তোৰ সন্তান ইমান আলসুৱা নহয়। কালি এম্বুজ এটাত সোমালোঁ, বুকুতে গুলি এটা লাগিল। ভৰিতো লাগিছে হ'ব পাই। সিহঁতবোৰ চেদেলি ভেদেলি হৈ গ'ল। সৰুতে যে আঁঠুত অলপ ছাল গ'লেই উঠাটো খাই আহি চাদৰৰ আঁচলেৰে মচি দিছিলিহি। মোক যে গালি দি দি তোৰ চকুকেইটা চলচলীয়া হৈ গৈছিল। সেইবোৰ কিবা এটা কোনোবা এযুগৰ সপোন যেন লাগে কেতিয়াবা। খৰাপাতৰ শুকান দলিচা, খালী কিট বেগ, ওপৰত গোমা আকাশ। গাটো ক্ৰমাৎ চেঁচা হৈ আহিছে। বৰষুণ দিব হ'ব পায়। ধূলি কুঁৱলী হৈছে আকাশখন। আইও তোৰ চাদৰৰ আঁচলখন তই তই গোন্ধ। সাৱটি ধৰ চোনাই, অৱস হৈ গৈছে শৰীৰটো। আইও বৰ শান্তিৰ টোপনি। তোক বৰকৈ চাবলৈ মন গৈছে। আইলৈ যেতিয়া মনত পৰে, দুগালে দুধাৰি অবুজ চকুলো বৈ আহে। আই